Hello students. So আজি আমি পঢ়িম অলপমান ইন্টাৰেষ্টিং টপিক এটাৰ ওপৰত টপিক নহয় একচুৱেলি এইটো এটা ৰিপ্ৰেজেণ্টেশ্যন হয় so let's get started. So আজি আমি চাম গ্ৰাফ কি হয়, গ্ৰাফিকেল ৰিপ্ৰেজেণ্টেশ্যন কি হয়. অ'কে, গ্ৰাফিকেল ৰিপ্ৰেজেণ্টেশ্যন কি বস্তু, গ্ৰাফিকেল ৰিপ্ৰেজেণ্টেশ্যন এণ্ড বুজিম যে মোশন, আমি যিমানখিনি মোশন পঢ়িলোঁ যে মোশনৰ টাইপ ইউনিফৰ্ম মোশন, নন ইউনিফৰ্ম মোশন, কেনেকৈ আমি গ্ৰাফিকেলি কেলকুলেট কৰিব পাৰোঁ. অ'কে, চ' ইন চিম্পল লেংগুৱেজ মই বুজাইছোঁ তোমালোকক, গ্ৰাফতো বুজাম বাৰু, বাট এতিয়া চিম্পলিকৈ বুজাইছোঁ. যিকোনো তুমি গ্ৰাফ যেতিয়া কৰিবা, সদায় মনত ৰাখিবা যিকোনো গ্ৰাফ যেতিয়া কৰিবা, গ্ৰাফত সদায় বৰ্তমানৰ কাৰণে আপোনাৰ গ্ৰাফ পেপাৰতে দেখাওঁ, তেতিয়া বেছি ভাল হ'ব. গ্ৰাফত এইখনৰ কাৰ্টেছিয়ান প্লেন বুলি কোৱা হয় হা. অ'কে, এইখন কাৰ্টেছিয়ান প্লেন বুলি কোৱা হয়, এইখন প্লেনখন কাৰ্টেছিয়ান প্লেন. আৰু ইয়াত সদায় আমি দুডাল এক্সিছ থাকে, যেনেকৈ এইডাল ছাপ'জ এইটো আৰু অ'কে, এইকেইডালক এক্সিছ বুলি কয় হা. অ'কে, আৰু এইকেইডাল পাৰপেণ্ডিকুলাৰ থাকে, পাৰপেণ্ডিকুলাৰ মানে 90 ডিগ্ৰী. অ'কে, চ' সদায় মনত ৰাখিবা এই যোনটো হৰাইজণ্টেল মানে যোনটো পথালৈকে পৰি থকাটো, সেইটো সদায় আমি এক্স এক্সিছ বুলি লওঁ. অ'কে, আৰু এইটো যোনটো ভাৰ্টিকেলডাল সেইডাল হ'ল ৱাই এক্সিছ. অ'কে, এণ্ড এইখন আমি এক্স ৱাই প্লেন বুলি কওঁ. গ্ৰাফৰ কথা আমি বুজি আছোঁ এতিয়া. অ'কে, গ্ৰাফ কি বস্তু. চ' এতিয়া আমি এইটো আমি লজিক মানে গ্ৰাফিকেলৰ ৰিপ্ৰেজেণ্টেশ্যনৰ এইখিনি বুজিলোঁ. এতিয়া মনত ৰাখিবা, এই যেতিয়া মোশ্যনৰ কথাত আহোঁ, তেতিয়া আমি এক্সিছবিলাক এনেকুৱা ধৰণে লওঁ যে ছাপ'জ এইটো ফালে আমি টাইমটো লৈছোঁ, এইটো ফালে ভেল'চিটি লৈছোঁ. অ'কে, ছাপ'জ মই এনেই তোমাক বুজাইছোঁ, এইটো কি আছিলে আমাৰ এক্স এক্সিছ, এইটো ৱাই এক্সিছ. অ'কে, ৱাই এক্সিছত আমি টাইমটো ছেকেণ্ডছত আছে আৰু ভেল'চিটিটো মিটাৰ পাৰ ছেকেণ্ডত আছে, আমি ছাপ'জ লৈছোঁ. ইয়াত কি হৈছে তোমালোকৰ 0, 1, 2, 3 ছাপ'জ 10, 20, 30, 40. চ' তোমালোকৰ ইয়াত কি হৈছে, এই বস্তুটো যে এই পাৰ্টটো যে মানে যে টাইম লিখিলোঁ, এইফালে ভেল'চিটি লিখিলোঁ, মনত ৰাখিবা এই পইণ্টটো যোনটো 0, এইটো 1, 2, 3, 4, এইফালে যেতিয়া মেনশ্যন কৰা হয়, যেতিয়া এক্সিছটো এইফালে গৈ আছে ন, চ' টাইমটো মানে এইফালে বাঢ়ি গৈ আছে আৰু এইফালে ওপৰৰ ফালে ভেল'চিটিটো বাঢ়ি গৈ আছে. এতিয়া আমি গ্ৰাফত ভালকৈ চাম, বস্তুটো বুজিম. অ'কে, এতিয়া আমি নন ইউনিফৰ্ম আৰু ইউনিফৰ্ম মোশ্যনৰ ৰিপ্ৰেজেণ্টেশ্যনটো গ্ৰাফত চাম. অ'কে, গ্ৰাফত ৰিপ্ৰেজেণ্টেশ্যনটো চাম হা. অ'কে, লেটছ চি. সদায় মনত ৰাখিব, ছাপ'জ মই লৈছোঁ, লেটছ গেট ষ্টাৰ্ট. চ' এতিয়া মই সেইখিনি ড্ৰয়িং কৰিলোঁ যাতে বেছি টাইম নাযায়. চ' আমি পাৰ্ট বাই পাৰ্ট বুজিম. অ'কে, ইউনিফৰ্ম মোশ্যন আৰু নন ইউনিফৰ্ম মোশ্যনৰ গ্ৰাফবিলাক কেনেকুৱা ধৰণৰ, আৰু কেনেকৈ আমি গ্ৰাফখন মানে বনোৱা যায়, মানে মোশ্যনটো দেখাবৰ কাৰণে. অ'কে, বুজিবতো লাগিব. চ' তোমালোকে যেনেকৈ দেখিছা, আমি এইটো এক্সিছত এক্স এক্সিছডালত টাইমখিনি লৈছোঁ, যোনখিনি এইটো ফালৰ পৰা বাঢ়ি গৈ আছে. দেখিছা নাই, এইফালে 0 ছেকেণ্ড, 1, 2, 3, 4, 5, 6, 7 বাঢ়ি গৈ থাকিব. আৰু এইটো ৱাই এক্সিছত
y axisৰ velocity লৈছো suppose এইটো স্পীডটো suppose 10 km/h 20 km/h 30 km/h 40 50 60 suppose তেনেকৈ গৈ আছে ওকে মানে বাঢ়ি গৈ আছে ওপৰলৈ হয়নে তো এনেকৈ বাঢ়ি গৈ আছে সো এইটো যোনটো প্লেন এই যোনটো প্লেন ন আমি এইফালে যে টাইম লৈছো এইফালে ভেলোচিটি লৈছো এটুক আমি কওঁ ভেলোচিটি টাইম গ্ৰাফ ওকে কাৰণ ইয়াত আমি টাইম লৈছো আৰু ভেলোচিটি লৈছো এইটো ভেলোচিটি টাইম গ্ৰাফ হৈ গৈছে ওকে বুজিলা সো এতিয়া আমি ইয়াৰ এক্সাম্পল এটা লৈ চাম আৰু কেনেকৈ গ্ৰাফত বস্তুখিনি প্লট কৰে প্লট মানে এই বহুৱা পাৰ্টটো প্লট বুলি কয় ওকে গ্ৰাফত সো আমি চাম সেই বস্তুটো হা এক্সাম্পল লৈ পিনি সাপোজ 1 সেকেন্ডত এখন গাড়ী এক্সাম্পল এখন গাড়ী 1 সেকেন্ডত তাৰ ভেলোচিটি হ'ল 10 km/h সো এফালৰ পৰা 10 এফালৰ পৰা 1 এটো 1 পইণ্ট এফালৰ পৰা 10 এনেকৈ যদি ভাবিছো 10 2 সেকেন্ডত 20 এনেকৈ 22 ক'ত আছে এফালে 20 3 সেকেন্ডত 30 3 সেকেন্ডৰ ফালে এনেকৈ লৈ গ'লো এফালে পৰা 30 4 সেকেন্ডত 40 ইউনিফৰ্ম মোশন ন সব তেনেকৈ টাইম ইণ্টাৰভেলটো সদায় সেম থাকে কিলোমিটাৰ ডিষ্টেন্সটো সেম একেলগে বাঢ়ে 5 to এনেকৈ গৈ আছে সেম 60 সেম এনেকৈ ওকে এনেকৈ প্লট কৰিলোঁ আমি যেতিয়া আমি জয়েন কৰোঁ পাৰ্টটো জয়েন কৰোঁ ন যেতিয়া জয়েন কৰোঁ ওকে চাবা যেতিয়া জয়েন কৰোঁ তেতিয়া এডাল ষ্ট্ৰেইট লাইন পাওঁ মনত ৰাখিবা নন ইউনিফৰ্ম মোশনত সদায় আমি ষ্ট্ৰেইট লাইনডাল পাওঁ ওকে ষ্ট্ৰেইট লাইন পাওঁৱেই ইউনিফৰ্ম মোশনত আৰু যেতিয়া ষ্ট্ৰেইট লাইন দেখিবা তেতিয়া মনত ৰাখিবা যে এইটো ইউনিফৰ্ম মোশনে হয় ওকে মনত ৰাখিলা সেইটো কথা আৰু নন ইউনিফৰ্ম মোশন কি বস্তু নন ইউনিফৰ্ম মোশন যোন মনত ৰাখিলে যে ইণ্টাৰভেলবিলাক সমান নাথাকে হয় নাই সাপোজ ইয়াৰ এক্সাম্পল এটা লৈছোঁ আমি 1 সেকেন্ডত ভেলোচিটি 10 আছিলে ইয়াত প্লট কৰিলোঁ 2 সেকেন্ডত ভেলোচিটি 30 হৈ গ'ল কেনেকৈ প্লট কৰিছোঁ গম পাইছা নহয় চোৱা 2 চাইছোঁ সাপোজ এফালে 30টো ক'ত চিধা এইফালে আনি দিলে ক'ত কাট খাইছে ইয়াত কাট খাইছে হয়নে এনেকৈ 3 সেকেন্ডত তোমাৰ V50 হৈ গ'ল 3টো এনেকৈ উঠাই আনিছোঁ আমি চাইছোঁ 50 তোমাৰ 4 সেকেন্ডছত 60 হৈ গৈছে দেন 5 সেকেন্ডত 70 হৈ গৈছে মই ইয়াৰ ডাটাটো লোৱাটো একেবাৰে পাৰফেক্ট হোৱা নাই কিন্তু এটা কথা মনত ৰাখিবা যেটো নন ইউনিফৰ্ম মোশন হৈছে হয় এতিয়া সদায় এডাল কাৰ্ভ ফৰ্ম হয় মানে কাৰ্ভ হয় মানে ইয়াত বাৰু মই ডাটাখিনি মানে ইয়াতো এনেকৈ কাৰ্ভেই হ'লতেন এনেকুৱাই গ'লতেন ইয়াতো এনেকুৱাই হৈছে দেখিছেনে এনেকুৱাই হৈছে বাৰু খালি হ'লেও মানে এনেকুৱা কাৰ্ভডালো ফৰ্ম হ'ব পাৰে বা এনেকুৱা এডাল কাৰ্ভো ফৰ্ম হ'ব পাৰে বা যিকোনো ধৰণৰ কাৰ্ভ এডাল ফৰ্ম হ'ব পাৰে খালি ষ্ট্ৰেইট লাইন নহয় ইয়াত কাৰ্ভ ফৰ্ম হয় ওকে সো কাৰ্ভ ফৰ্ম হয় নন ইউনিফৰ্ম মোশনত সেইটোৱে বেছিক ডিফাৰেঞ্চ ষ্ট্ৰেইট লাইন ফৰ্ম হয় ইউনিফৰ্ম মোশনৰ নন ইউনিফৰ্ম মোশনৰ কাৰ্ভ ফৰ্ম হয় আৰু প্লটিংটো শিকিলা আৰু এক্সিছ কি বস্তু শিকিলা আৰু এটা কথা মই তোমালোকক শিকাইছোঁ আৰু এটা কথা ইম্পৰ্টেণ্ট কথা গ্ৰাফৰ ৰিলেটেড শিকাইছোঁ গ্ৰাফৰ বেছিকখিনি ক্লিয়াৰ হৈছে চাগে ইয়াতে আৰু এটা কথা মই তোমালোকক শিকাইছোঁ এটা বস্তু ভালকৈ চাবা এই যে তোমালোকে এই যে চাবা হা মই জুম কৰি দেখাইছোঁ এই যে তোমালোকে এই সাপোজ 0 পৰা 10 ন আমি ইয়াত লৈছোঁ ন এটা কথা মনত ৰাখিবা সদায় হা এই যে 10টো যে লৈছোঁ আমি মানে ইয়াত যে 10 দাগ মাৰিছোঁ ইয়াত যে 20 দাগ মাৰিছোঁ চাবা হা ভালকৈ ইয়াত সৰু 1 2 3 4 1 2 3 4 5 1 2 3 4 5 পাঁচটা সৰু বক্স আছে হা সদায় মনত ৰাখিব লাগিব আমি যেতিয়া এনেকুৱা সাপোজ গ্ৰাফ এখন আঁকো হয় নাই
গ্ৰাফ এখন যেতিয়া আঁকিম সদায় আমি স্কেলটো লিখিব লাগিব স্কেল লিখিব লাগিব যে এক্স এক্সিছত কি স্কেল লৈছোঁ ৱাই এক্সিছত কি স্কেল লৈছোঁ চ' ছাপ'জ ইয়াত তুমি 0 পৰা এইটো ল'লা তুমি 1 এইটো ল'লা এইটো এক্সিছত ল'লা এইটো এক্স এক্সিছ আছিলে এইটো ৱাই এক্সিছ আছিলে হয়নে মনত ৰাখিবা চ' এটা কথা মনত ৰাখিবা এই সৰু সৰু বক্স ন এইটো সৰু সৰু 10টা বক্স দেখিছিলোঁ আমি চ' আমি ৱাই এক্সিছত সদায় মনত ৰাখিবা ৱাই এক্সিছত আমি এনেকৈ লিখিব লাগিব যে টেকিং এইটো কেছত খালি এইটো কেছতহে এইটো টেকিং 10 স্মল স্কুৱেৰ ডিভিজন ইকুৱেল টু 10 ইউনিট অ'কে টেকিং 10 স্মল স্কুৱেৰ ডিভিজন ইকুৱেল টু 10 ইউনিট অ'কে ইয়াত আকৌ কি হৈছে চাবা ইয়াতো হৈছে ছেইম কথা ইয়াতো আমি ছেইম লৈছোঁ সৰু সৰু 5টা ইকুৱেল টু ইয়াত খালি আমি কি লৈছিলোঁ ইয়াত 10 স্মল স্কুৱেৰ ডিভিজন ইকুৱেল টু 10 ইউনিট লৈছিলোঁ ইয়াত এক্স এক্সিছত টেকিং 10 স্মল স্কুৱেৰ ডিভিজন ইকুৱেল টু 1 ইউনিট আৰু এই বস্তুটো যে অকল যে এই পাৰ্টটোলৈ ল'ব পাৰিম সেইটো কোনো কথা নহয় চাবা হা এইটো তুমি এনেকৈও ল'ব পাৰিবা এইটো তুমি এনেকৈও ল'ব পাৰিবা ছাপ'জ এই ৰকাটো ভুল হৈছে ইয়াত এইটো 0 এইটো 0 ইয়াত চোৱা ইয়াত কিমান আছে ইয়াৰ পৰা ইয়ালৈকে 10 আকৌ ইয়াৰ পৰা ইয়ালৈকে 10 মই ইয়াত 20 ল'লোঁ ইয়াত 1 ল'লোঁ ছাপ'জ যেতিয়া ইয়াত কি লিখিম আমি ইয়াত কি লিখিম ইন ৱাই এক্সিছ 20 স্মল স্কুৱেৰ ডিভিজন ইকুৱেল টু 10 ইউনিট এক্স এক্সিছত 20 স্মল স্কুৱেৰ ডিভিজন ইকুৱেল টু 1 ইউনিট মুঠতে এইটো বস্তু তুমি নিজৰ সুবিধাজনৰ মতে ল'ব পাৰা মানে যাতে গ্ৰাফখন দেখিবলৈ এই ভেলুবিলাক পুট দিলে তোমাৰ দিগদাৰ নহয় গম পাইছা চ' সেইটোৱে কথা এইটো আজি আমি চালোঁ যে গ্ৰাফিকেল ৰিপ্ৰেজেণ্টেশ্যন কি বস্তু এণ্ড ইউনিফৰ্ম নন ইউনিফৰ্ম মোশ্যনত আমি যদি গ্ৰাফ আঁকিব যদি যাওঁ এক্সিছ কি বস্তু এক্স এক্সিছ কি বস্তু ৱাই এক্সিছ কি বস্তু এণ্ড ভেলুজ কেনেকৈ প্লট কৰে আৰু ভেলচিটি টাইম গ্ৰাফ কি বস্তু দেন গম পালোঁ যে মানে ইউজুৱেলি ইউনিফৰ্ম মোশ্যনত কেনেকুৱা হয় গ্ৰাফডাল নন ইউনিফৰ্মত কেনেকুৱা হয় ইউনিফৰ্মত ষ্ট্ৰেইট হয় কাৰ্ভ হয় আৰু লাষ্টত গম পালোঁ যে আমি মষ্ট ইম্পৰ্টেণ্টলি যে স্কেল কি বস্তু এইবিলাক যে লৈছোঁ আমি স্কেলবিলাক কেনেকৈ লিখোঁ অ'কে হয় না থেংক ইউ